আনন্দৰাম দাস বুলি পেলাই আছিলে আৰু মৈমত টাটিঙা আৰু চেনিমাই সেইকেইগৰাকী ব্যক্তিৰ তৎপৰতাত বিহু নিষিদ্ধ নোহোৱাকৈ থাকিলে আচলতে বিহুগীত নে বিহু নাম আৰু যদি নৃত্য ক্ষেত্ৰতো নহয় বিহু নৃত্য নে বিহু নাচ মানে বিহু নামবিলাকতেই লিখা আছে যে গাই যাওঁ বতৰৰ গীত গাঁৱৰ বুঢ়া মেথাই দাই নধৰি বা গাই যাওঁ বতৰৰ গীত তাতেইতো লিখা আছে গীত ফাঁকিতে গীত শব্দটো সোমাই আছে গতিকে বিহু গীত আর বিহু নাম সমার্থক শব্দ আর যিখিনি ফেসিয়াল এক্সপ্রেশন থাকে তাত ৰাৱণৰ কথা কোমি ৰাৱণৰ এক্টিংটো কৰি পেলাই দেখাম অন্তর মানে অন্তরঙ্গ ভাৱটো যদি মুখত ফুটি উঠে সেইটো হৈছে নৃত্য এই খাৰি কৈছে কি উজাই আহিছে মানে এইখিনি সময়ত পুৰা মাছৰ উজান উঠেতো সেই কথাটো কৈছে প্ৰকৃতিমূলক তাৰপাছত তাৰপিছত আকৌ সেইটোৰ লগত বিহুটো আকৌ ৰিলেট কৰিছে কেনেকৈ চাবা সি উজাই আহিলে ঐ বহাগৰ বিহু ঐ নেচিকেনে থাকো শিহু ও থাকো উ এইটো চন্দ্ৰ মিল সেই চন্দৰ মিলনটো বিহুগীতৰ এটা সাংঘাটিক বৈশিষ্ট্য